राज्यसभा सांसद रूपे बिना प्रतिद्वंदित निर्वाचित हल विश्वजित दैमारी दैमारी निर्वाचित घोषणा करें रिटार्णिंग विषय বিজেপিৰ হৈ মনোনয়ন দাখিল কৰিছিল দৈমাৰিয়ে নৱেম্বৰ মাহত বিপিএফ ত্যাগ কৰি বিজেপিৰ যোগ দিছিল প্ৰাক্তন সাংসদগৰাকীয়ে লগে লগে এৰিছিল সাংসদ পদো চতুৰ্থ বাৰলৈ ৰাজ্যসভাৰ সাংসদ ৰূপে নিৰ্বাচিত হল বিশ্বজিৎ দৈমাৰি ৰিটাৰ্নিং বিষয়ৰ পৰা সংগ্ৰহ কৰিলে বিজয়ীৰ প্ৰমাণ পত্ৰ যিটো এটা আশা আৰু ইচ্ছা আছিলে আৰু যি ইচ্ছাৰ লগত মই মানে কাম কৰিছিলোঁ সেইটো সফল হল বড় কছাৰী অটোনমাস কাউন্সিল গঠন হল ইণ্টাৰিম কাউন্সিল গঠন হল এতিয়া আৰু মানে ভাগ্যৰ চক্ৰত পুনৰ ময়ো ৰাজ্যসভাৰ সদস্য মানে আছিল যিহেতু মই বিজেপিত যোগদান দিয়াৰ পিছত বিজেপি দলৰ পৰা পুনৰ মোক ৰাজ্যসভাত সদস্য হিচাপে এতিয়া মোৰ খালী হোৱা ঠাইত মোক পুনৰ টিকেট দি ফালে মানে নমিনেশ্যন দিয়ালে আৰু সেইমতে মই আজি পুনৰ নিৰ্বাচিত হলোঁ গতিকে ইমান ডাঙৰ অগ্নি পৰীক্ষাত মোৰ কিবাটো ভাল থাকিল।